single mother hisape dikdar hoisile na kamor mane khetra kanakota kori guse ta so realize kon hiate ne ki jane mor ma kiman kosho divorce hoa pisot bhangi jay bo dukhot thake bhangi jay e bhangi jaote manhe chance to loi jay sob bostute negative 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 likha negative comment negative heri diya to kono dorkar nai no du majote apuni okoman gayab hoi goisil obhinoy khetra ekdom gayab hoi goisil eta relation not tar pisot hetu break hol hekhini homoyot mane kenekoa situation hoise mane bhabi nasa je bachcha kitar naam di pele je eta relationship je mane ulomait hoi diye je हेलो फ्रेंड्स की खबर भले आसे निश्चय सको वेलकम टू स्पेशियल एपिसोड अगेन और आज आमार लगत एगराकी अतिथि आसे इतिमध्ये आपनलोके देखिसे मय सिनाकी करा दिम किन्तु तार आगते आपनलोक कब बिचार अतिथि गराकी विषय आज एनेकवा एगराकी गेस्ट आसे मूल लगत जिगराकी असलते की बुली आपनलोक इंट्रोडक्शन दिम कारण तेखेतर बहुत इंट्रोडक्शन प्रथमते एगराकी अभिनेत्री होय ते एंटरप्रेन्योर होय बिजनेस ओमेन तार पिसत इंटीरियर डिजाइनर होय लगते आर्किटेक्ट होय तो अनन्या पासनी वेलकम अनन्या थैंक यू तुम्हार ब्लॉग ब्लॉग साइट को भाल लागिल आरो आज तुम आहिम बुली बहुत दिनों पर कह आसिल आसिल मैं टाइम टू मिला पड़ा ना मोर निजरे बेहद लगी आसिल हेकारणे सॉरी आज जेने तेने मिलाई मिली तक कैसे ना आज आहा देरी के हलो इवनिंग हलो काम साम के कर मिला फाइनली मिली फाइनली आज लग पालो आरो सो जी हकल महिला बा स्वाली अमर बिखे के काम कामर क्षेत्र बहुत आग बढ़ा एते लोगक मय माने बहुत बेसी मनर पर इंस्पायर हिसाब पेलो तो तारे भितर एगराकी आपुना आपुनी होत सिनी ना पा তেতিয়া প্রায় মই আপোনাক চাও মানে বিজনেস ও ক্ষেত্রত কিমান আপুনি আগুৱা আজি বহুত কথা পাতিম আমি পার্সোনাল লাইফৰো পাতিম তেখেতৰ লাইফত স্ট্রাগল তাৰ পিছত আপ ডাউন বহুত আছে হয়নে বহুত বেছি ঠিক আছে তো এতিয়া প্ৰথম আপোনাৰ কামৰ পৰা আৰম্ভ কৰো সো অভিনেত্ৰী হিচাপে আমি আপোনাক জানো আগতে আপুনি বহুত আগতে সিনেমা কৰিছে ভাল ভাল সিনেমা উপহাৰ দিছে ৰাইজক আপুনি তাৰে পিছত এতিয়া ধাৰাবাহিকো কৰি আছে মাজতে গ্যাপ হৈছে হেখিনিও পাতিম কিন্তু বিজনেস লাইনত কেনেকৈ আহিল एक्चुअली सरपाई क्या कभी टुक टे मैं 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 क्लास नाइन मानर पर काम कर जीत स्टार्ट करो तरपाई मैं एने थका स्वभाव तो मैं एकदम ना मैं क्या लगे क्या आर्न लगे क्या निजक एंगेज रख लगे इनकाधरण है सो तेने करते करते मैं इंटीरियर डिजाइनिंग हिसाब से मैं कोर्स तो करे इंटीरियर डिजाइनर तक विभिन्न निजर घरबाक आगते बहुत आगते इट्स लाइक 2006, 2007, 2008, 2009 तेने समय निजर मैं जीखी चिनी मानु सबरे घरबाक करूँ कर पिछत 2010 मानर पर मैं कम कर बद दिल अलमान घर क्या कभी काम व्यस्त होच्चार सहित व्यस्त हो सो तेने गल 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 तीन मैं सर सुरकें किसान गवर्नमेंटर मैं रिलेटेड ड्रामा हक क्या हमको गवर्नमेंट रिलेटेड काम किसान कूकि एडवर्टाइजमेंट ये निजर प्रडक्शन आर तार अंडारत करदिन तक कि हल सेक्रेटेरियेट क्या एने कूकिये बनाई मैं सोशल एवेयरनेसर ऊपर जाते मैं एज मैं घर बनवा मानु एज पाई घर तो मैं बना कैसे इत क्य मैं इनक कल मैं ना इतने मोर क्या प्रजेक्टर कारण काम चलिए सेक्रेटेरियेट आँ कैसे अ ठीक है आम इतने अफिश रिनोवेशन हम तक डिजाइनिंग काम लगे मैंने संजोग मैं मानव संजोग कैसे तुम अक चाय पे हेल्प कर दिबा निकी तक मैं क्योंकि 2017 मान हम हाँ कैसे मैं बहुत दिन कि काम करा ना डिजाइनिंग क्षेत्र मैं बहुत दिन काम करा ना इनके कल कैसे ना एक ना तुम तो इन भल कम आम घर तो इन धुनिया सबे क्या इन बस आगते बनवा घर हलो आह ना अक चाय दिबा ना अक मैं ठीक ठाक कर दु लगे तेने कैसे ठीक है हम पासी गवर्नमेंटर काम है फार्म आसे ना तुम मैं फार्म आसे तेने गलो प्रथम अफिशर केबिन बनाल केबिन तो बनाई पे जिन मानु अफिशर केबिन तो देखे भल पाए इजन अफिशर को लगे तैनके गई पे सबे मूल मैं कूने डिजाइनिंग से कल अहर मोर फार्म काम करते भल फील्ड हो गल तैने काम कर मानने आको काम कर मैं एज ए डिजाइनर इंटीरियर डिजाइनर काम करो स्टार्ट कर लो तार इतियाओ मैं बहुत तेने गवर्नमेंट रिलेटेडे हक प्राइवेट सेक्टर तो मोर इतना चार फ्लेट मैं बनाय डिजाइनिंग काम करो तैने काम कर स्टार्ट कर दिल तक एक्टिंग तार मजे मजे एक्टिंग थको
তার মাঝে মাঝে অ্যাক্টিং কৰি থাকে আমি পাতিম বাৰু কিন্তু ফ্যাশন ফ্যাশন ডিজাইনার হিসাবে হেতু কেনেকে ইনভলভ ফ্যাশন ডিজাইনার হিসাবে একচুয়ালি কি ফ্যাশন ডিজাইনার হিসাবে তেনেকে একদম পুরা মই 100% টাইম দি পেলে ফ্যাশন ডিজাইনিং মই কৰা নাই আৰু যেতিয়া মই কোর্সও কৰা নাই কিন্তু মই সৰুৰ পৰাই মই যিমান সিনেমাত মই কাপোৰ পিন্ধিছিলোঁ সব মই নিজে ডিজাইন কৰি পিনা আৰু সেকেন্ডলি কি হৈছিল যেতিয়া আমাৰ হোম প্ৰডাকশ্যনবিলাক আছিলে নিজৰ প্ৰডাকশ্যন আছিলে নিজৰ প্ৰডাকশ্যন হাউচ আছিলে চিনেমাবিলাক নিজৰ প্ৰডাকশ্যনৰ পৰা কৰা যায় চ' তেতিয়া মই প্ৰত্যেকখন চিনেমাৰ কষ্টিউমবিলাক মই নিজে কৰিছিলোঁ মই এক্টিং কৰাবিলাকতো কৰিছিলোঁ মই এক্টিং নকৰাবিলাকতো এক্টৰ এক্ট্ৰেছৰ কাৰণে যিখিনি কাপোৰ লাগে সাজ সজ্জা লাগে মই সেইখিনি কমপ্লিটলি কষ্টিউম ডিজাইনিং মই প্ৰায় 9খনমান চিনেমাৰ মই নিজে কৰা চ' তেনেকৈ তেনেকৈ সেই ইণ্টাৰেষ্টটো সৰু পৰাই আছিলে মানে কাপোৰ বনোৱা কাপোৰ পিন্ধোৱা মানে একচুৱেলি বেচিকেলি চাবলৈ গ'লে লাইফষ্টাইল ডিজাইনিংটো মোৰ এনেই ভাল লাগে মানে ধৰক ভালকৈ মানুহ থকা ভাল লাগে ভালকৈ মানে সাজপাৰ ভাল প্ৰেজেণ্টেশ্যনটো ভাল হ'লে ভাল লাগে চ' সেইটো আগৰ পৰা আছিলে কাৰণ তাৰপিছত মই ভাবিলোঁ যে বহুত আজিকালি আমাৰ এক্ট্ৰেছ এনেকুৱা আছে যে নিজে কাপোৰটো কিনি আনি পেলাই নিজৰ মতে আজিকালিতো পায়েই নেটত পায় হেৰি পায় তেনেকৈ ডিজাইনিং কৰি লয় আৰু এনেকুৱাও নহয় যে আৰু বহুত কলেজ গয়িং ছোৱালী আছে যোনে ডিজাইনাৰ এফৰ্ড কৰিব নোৱাৰে তেওঁলোকে চবৰে সুবিধাৰ্থে মই কি কৰিলোঁ ৰাজগড়ত 6 by 9ৰ অপজিটত এখন বুটিক কাম ষ্ট'ৰ সেইখনত মানে মেটেৰিয়েলছ পায় কাপোৰৰ মেটেৰিয়েলছবিলাক পায় আৰু এটা টেইলাৰিং এটা মোৰ ষ্টাফৰ এটা হেৰিও আছে কিন্তু যোনে মোৰ তাত চিলাব বিচাৰে চিলাব পাৰে আৰু কিছুমান এনেকুৱা হ'ব পাৰে যে মোৰ তাৰ পৰা মেটেৰিয়েলটো লৈ গ'ল লৈ গৈ পেলাই নিজেও বেলেগত চিলাই ল'ব পাৰে তেনেকুৱাকৈও চিলাব পাৰে তেনেকুৱা এটা মানে মই সুবিধা কৰি যিটো মোৰ এইটো চখ আছিলে আগৰ পৰা সেইটো মই তেনেকৈ এটা থৈ দিছোঁ চলিলে বুটিক চুটিক আৰম্ভ হ'ল তেনেকৈ আপোনাৰ সেইটো 2018ত আৰম্ভ কৰিছিলোঁ 2018ত আৰু সেই নিজৰ কাপোৰ ডিজাইন কৰা এগৰাকী অভিনেত্ৰীৰ পৰা আমি তাৰে পিছত এনেকুৱা এটা দিন আহি গ'ল লাইফত তেওঁৰ যেতিয়া হয়তো তেওঁ মাজতে অভিনয়ো কৰা নাই কিন্তু আমি বহুত ডাঙৰ ডাঙৰ ইভেণ্টত গ'লে মই বিশেষকৈ দেখা পাওঁ এইবাৰ ডিজাইনাৰ অনন্যা পাচনীৰ শ্ব'কেছ বুলি বহুত মডেলছ আহি যায় মঞ্চত আৰু তেখেতৰ ডিজাইন পিন্ধে মানে এনেকুৱা মানে এতিয়া আগতে কি হৈছিলে শ্যামন্তিকা শৰ্মা হওক বা তানভীহঁত হওক তেনেকৈ বহুত কেইগৰাকী এক্ট্ৰেছ আছে নাম এতিয়া চবৰে ল'বলৈ অলপ অসুবিধা হৈছে মোৰ পৰা কাপোৰ এনেকৈ লৈ যায় বা মই ডিজাইন কৰি দিওঁ কাপোৰ ইভেন আইমিৰ কাৰণেও মই কৰিছিলোঁ আগতে চ' তেনেকৈ লৈ গৈ পেলাই কাপোৰ যেতিয়া পিন্ধে সেই চবেই কয় যে ইমান ভাল ক্ৰিয়েটিভিটি আছে ইমান ভালকৈ কাপোৰ চাপোৰবিলাক আমাকে বনাই দিয়া তুমি নিজে এখন কিয় ষ্টাৰ্ট নকৰা কিয় নকৰা সদায় সুধি থাকে সিহঁতে যে হ'ব হ'ব কৰিম বুলি কৈ এনেকুৱা সেইকাৰণে ৰাজগড়ত মই সেইখন খুলিলোঁ যাতে ময়ো কৰিব পাৰোঁ কাৰোবাৰ কাৰণে আৰু কোনোবা ইচ্ছুকবিলাকেও মোৰ তাৰ পৰা কাপোৰ নি পেলাই নিজেও কৰি ল'ব পাৰে মই তেনেকৈ মানে এতিয়া ফ্লেক্সিবল কৰি পেলাই ৰাখিছোঁ যে নিজেও কৰিব পাৰে সেয়া অ'কে আমি বহুত কথা পাতিম কামৰ আৰু মাজে মাজে পাৰ্চনেল মাজে মাজে কামৰ আজি কৈছোঁ আৰম্ভণিতে তো অভিনয়ৰ কথা পাতিম অলপ পিছত কিন্তু তাৰে আগত এতিয়া যিখিনি কামৰ কথা পাতিলোঁ তেখেতৰ তেখেতে ক'লে মাজতে বাচ্চা হ'ল তাৰপিছত অকণমান ষ্টপ হ'ল আকৌ আৰম্ভ হ'ল তো ছিংগল মাদাৰ হিচাপে তেওঁ ছিংগল মাদাৰ হয় আৰু ছিংগল মাদাৰ হিচাপে দিগদাৰ হৈছিলে নে কামৰ মানে ক্ষেত্ৰত মানে বিজনেছৰ ক্ষেত্ৰত কেতিয়াবা হয় মানে কেতিয়াবা এতিয়াও হয় মানে এনেকুৱা হয় দিনটো বিভিন্ন টেনশ্যনত থাকোঁ চাপ'জ এইটো কামৰ ডেডলাইন আছে একমাহৰ ভিতৰত মই কমপ্লিট কৰি দিব লাগিব কোনোবা মিস্ত্ৰী অহা নাই আকৌ সেই মিস্ত্ৰীৰ লগত লগাটো এজন মানে পুৰুষৰ কাৰণে বহুত প্ৰব্লেম হৈ যায় আৰু আমি ৱমেন হ'লেতো আৰু এই বকিব লাগে এইফালে অহা নাই কিয় হেণ্ড কৰা নাই আমুকৰ ঘৰত ভৰি ভাঙিছে কিবা হৈছে হস্পিটেল হৈছে অহা নাই তেনেকুৱা ধৰণৰ বহুত চিটুৱেশ্যন ফেচ কৰিব লাগে অফিচত কেতিয়াবা কি হয় বিল ছাবমিট কৰিছোঁ পইচা পোৱা নাই আকৌ সেইটোলৈ এটা টেনশ্যন হয় তেনেকুৱা বিভিন্ন ধৰণৰ চেক্টৰত এতিয়া ইয়াতে চাপ'জ মোৰ বুটিকখনতে হওক কোনোবাই কাপোৰ দি থৈ গৈছে 4 দিনৰ পিছত লাগিব বিয়া আছে কিন্তু টেইলাৰটো সেইটো সময়তে নাইকিয়া হৈ গ'ল তাৰ কিবা এনেকুৱা মানে বহুত ষ্ট্ৰেছ থাকে মানে আৰু এনেকুৱা হৈছে কেতিয়াবা আপুনি বাহিৰত মানে কাপোৰৰ কিবা ডেলিভাৰী আছে বা কিবা কৰি আছে এইপিনে ছোৱালীৰ স্কুলৰ ফোন আহিছে বা তাই কিবা একদম তেনেকুৱাতো হৈছে লকডাউনৰ সময়ততো এনেকুৱা কাহিনী হৈছে আৰু তাৰপিছত আকৌ তাৰ মাজতে কি হয় এতিয়া মই এখন ডেইলি চব চিৰিয়েল কৰি আছোঁ চ' চিৰিয়েলত ফচি থাকোঁ ইফালে ইটো কামৰ কাম হোৱা নাই সেইটো ফোন আহে
এফালে সটৰ মাজত ফোন আহি থাকে, কাটি থাকো, ডাইৰেক্টৰে গালি পাৰে, এইবিলাক মানে বিভিন্ন ধৰণৰ হৈ থাকে। তাৰ উপৰি যে লকডাউনৰ সময়ত, লকডাউনৰ সময়ত মানে এনেকুৱা স্কুলবিলাক ষ্টাৰ্ট হোৱা নাছিলে, অনলাইন হৈছিলে, যদি দোকানবিলাক অলপ অলপকৈ ষ্টাৰ্ট হৈছিলে, তেতিয়া মই মোৰ বুটিকত বহি থাকোঁ, ক্লাইণ্টৰ লগত ইফালে হেৰি কৰি থাকোঁ, ইফালে অনলাইনত সিহঁত কিজনীক বহুৱাই লৈ পেলাই অনলাইনত এক্সাম দিয়াই থাকোঁ। তেনেকুৱা মানে দিন পাৰ হৈছে। আৰু সেই এনেকুৱা ষ্ট্ৰেছত থাকি থকাৰ পিছত দিনটোতো ছোৱালীকেইজনী ঘৰত থাকে বা স্কুলৰ পৰা আহি পেলাই ঘৰত থাকে, আহি পোৱাৰ পিছত মাকক পোৱাৰ পিছত সেই গোটেই তিনিজনী আহি পেলাই যেতিয়া ধৰে, ধৰি পেলাই কেতিয়াবা সেইখিনি মোক লাগেও, কেতিয়াবা লাগে যে অঁ আজি কেতিয়া সিহঁতৰ লগত টাইম স্পেণ্ড কৰোঁ, ধৰে, কথা পাতোঁ, ভালকৈ থাকোঁ, কেতিয়াবা আকৌ ইৰিটেশ্যন হয়, এইখিনি সময় অকণমান দিনটো ইমান টায়াৰ্ড হৈ আহিছোঁ, অকণমান নিজক লাগে, অলপমান শান্তিৰে থাকিব বিচাৰোঁ, ৰেষ্ট ল'ব মন যায়, সেইটো সময়ত সিহঁত আহিলে ঘপককৈ বেয়াকৈ কৈ দিওঁ, কানা কটা কৰি গৈছে, তাৰপিছত ৰিয়েলাইজ কৰোঁ সিহঁতেনো কি জানে মোৰ মই কিমান কষ্ট হৈছে আহিছোঁ, একো সিহঁতে নাজানে নহয় সেইটো বস্তু, সেইটো বস্তু আকৌ মই নিজে ফিল কৰিব বিচাৰোঁ। অলপ দেৰি পিছত ৰিয়েলাইজ যেতিয়া হয় তেতিয়া দেখোঁ যে গোটেইকেইটা শুই গৈছে, তেতিয়া সেই টোপনি যোৱা মোক কেইখন মৰম কৰি লাভ নাই আৰু, তেনেকুৱা ধৰণৰ বহুত হয় কেতিয়াবা, কিন্তু সেইটোৱে লাইফ, আপছ এণ্ড ডাউনছ থাকিবই। চ' আজি আপোনালোকে যিসকল আমাৰ ছোৱালী বা মহিলাসকল ন, আপোনালোকৰ কাৰণে স্পেচিয়েলি এপিছ'ডটো, আজি এগৰাকী মহিলাৰ ছাকচেছ আৰু ফেইলাৰ দুয়োটাই আমি পাতি থাকিম, গতিকে গম পাব। চ' ডিভৰ্চি বুলি ক'লে ন, আমাৰ সমাজত এটা জেনেৰেলি ছোৱালী বা মহিলাৰ ক্ষেত্ৰত ধাব্বা টাইপ এটা আগতে বেছি হৈছিলে, আজিকালি বাৰু অকণমান প্ৰেক্টিকেল হ'ল, তথাপিও কিছুমান গাঁও এলেকাত আজিকালি অঁ দা এনেকুৱা। তো আপোনাৰ ডিভৰ্চৰ পিছত এনেকুৱা যেতিয়া বাহিৰত ওলাই গৈছে কাম কৰিব বা বিভিন্ন কামত ইনভল্ভ হৈছে, কিবা এনেকুৱা প্ৰব্লেমছ ফেচ মোৰ ক্ষেত্ৰত একেবাৰে হোৱা নাই, কিয়, কাৰণ মানে কি হৈছে, মানুহ ডিভৰ্চ হোৱাৰ পিছত ভাঙি যায়, বহুত দুখত থাকে, ভাঙি যায়, এই সেই ভাঙি যাওঁতে মানুহে চান্সটো লৈ যায়, লৈ লয় যে অঁ এই দুৰ্বল হৈ গ'ল, ভাঙি গ'ল, কিবা চাহাৰ, কিন্তু মই ডিভৰ্চ হোৱাৰ আগৰ পৰাই মই স্বাৱলম্বী, মই ডিভৰ্চ হোৱাৰ আগৰ পৰাই কাম কৰা ষ্টাৰ্ট কৰিছোঁ, ডিভৰ্চ হোৱাৰ আগৰ পৰাই নিজকে এষ্টাব্লিছ কৰা ষ্টাৰ্ট কৰিছোঁ, কাৰণ মই মোৰ নিজৰ ইণ্ডিভিজুৱেলি মই ভাবোঁ, আৰু মই যি ভাবোঁ মোৰ ছোৱালীকেইজনী আৰু মোৰ কাৰণেই ভাবোঁ, চ' মই সেইটো কাৰণে মই তাৰপিছত মানে পূৰা ভালকৈ ষ্টেণ্ড দি পেলাই থিয় হ'ব পাৰিছোঁ। আৰু মই একচুৱেলি গাঁৱৰ ফালে বা চহৰত মই এইটো কেতিয়াও মই সেইটো ক'বই নাযাওঁ যে গাঁৱৰ ফালে ভাবে ডিভৰ্চলে বেয়া, মাইকী মানুহজনী গাতে দুখ হয় বা গুৱাহাটীত ভাবে বা হেৰি, মানে মই সেইটো কেতিয়া মই এটাই ভাবোঁ যে সেইটো মানুহৰ নিজস্ব মেণ্টেলিটিৰ কথা, প্ৰত্যেক আজি মানে এনেকুৱা হ'ব পাৰে বহুত এখন বহুত ভাল এখন চহৰত থাকিও, বহুত মানে মেট্ৰ'ত থাকিও মানুহৰ মেণ্টেলিটি এনেকুৱা হ'ব পাৰে যে অঁ ছোৱালীজনী ঘৰতেই থাকিব লাগে, ঘৰৰ কামেই কৰিব লাগে, বাহিৰত ওলাই যাব নালাগে, কিন্তু এনেকুৱা হ'ব পাৰে যে গাঁৱৰ এজন খেতিয়ক দেউতাকেও এনেকৈ ক'ব পাৰে মোৰ ছোৱালী গৈ পেলাই বাহিৰত আই এ এছ বা ডক্টৰ হ'ব লাগিব, তেনেকুৱাও হয়। গতিকে মানুহৰ সেইটো কমপ্লিট ডিপেণ্ড কৰে নিজৰ মাইণ্ডছেট, নিজৰ মেণ্টেলিটি আৰু নিজৰ আপব্ৰিঙিঙৰ ওপৰত কথা, তুমি কেনেকুৱা পৰিৱেশত, তোমাৰ ঘৰখনে কি ধৰণৰ শিষ্টাচাৰ দি পেলাই তোমাক ডাঙৰ দীঘল কৰিছে, তাৰ ওপৰত মানুহৰ মেণ্টেলিটিটো কমপ্লিট ডিপেণ্ড কৰে, মই সেইটো ভাবোঁ। ঘৰখনৰ পৰিৱেশটো, ঘৰখনত ওমেনক ৰেচপেক্ট কৰা, অকল ওমেনক নহয় এজন পুৰুষক ৰেচপেক্ট কৰা, সেই বস্তুখিনি যদি এখন ঘৰৰ পৰা শিকাই নহয়, চ' সেইটো প্ৰব্লেম সমাজত নহয়। আৰু মই ভাবোঁ যে মানে প্ৰত্যেকগৰাকী মাক বাপেকে সেই শিষ্টাচাৰটো এজন ল'ৰা বা এজনী ছোৱালীক দিয়াটো উচিত, যে চব বস্তুতে নিগেটিভ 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 লিখা, নিগেটিভ কমেণ্ট, নিগেটিভ হেৰি দিয়াটো কোনো দৰকাৰ নাই ন, চবৰে লাইফত আজি মোৰ লাইফটো এনেকুৱা, তোমাৰ লাইফটো বেলেগ হ'ব, চবৰে লাইফৰ বেলেগ বেলেগ ষ্টৰি থাকে, চ' চবৰে লাইফৰ বিহাইণ্ড দ্য স্কিন কি হয় কোনেও নাজানে একচেপ্ট সেই পাৰ্চনটোৰ বাহিৰে, গতিকে ইমান তুমি জাজমেণ্টেল হোৱাৰ কোনো দৰকাৰ নাই, চবকে ছাপৰ্ট কৰা, চবকে উন্নতি হোৱাটো কামনা কৰা, চাবা ভগৱানে তোমাকো বহুত উন্নতি কৰা, মই সেইটোত বিলিভ কৰোঁ। সেইটো একজেক্টলি সেইটো হয়, আমি আৰু পাতিম, কিন্তু অভিনয় কথালৈ আকৌ আহিছোঁ, আপুনি মাজতে মোৰ মনত আছে আগতে আমি পঢ়ি থাকোঁতে আপোনাৰ চিনেমা চাইছোঁ বা সেয়া অকণমান সৰু থাকোঁতে, কিন্তু মাজতে আপুনি অকণমান গায়ব হৈ গৈছিল অভিনয় ক্ষেত্ৰত, একদম গায়ব হৈ গৈছিল আপোনাৰ। তাৰে পিছত আমি বেছিকৈ মই ক'লো নহয় ডিজাইনাৰ হিচাপে দেখিছোঁ বা এনেকৈ বিজনেছৰ ক্ষেত্ৰত অভিনয় মানুহজনী কিয় অনন্যা পাচনি কিয় নাইকিয়া, অতুল পাচনি ছোৱালী বুলি অনন্যা পাচনি আগৰ পৰাই জানে, তাৰে পিছত অভিনেত্ৰী বুলি ভাল সেইটো জানে, কিহৰ কাৰণে হৈছিলে আচলতে এইবোৰ পাৰ্চনেল ৰিলেশ্যনৰ ব্ৰেকৰ কাৰণে কিবা, সেইটো নহয় পাৰ্চনেল ৰিলেশ্যনৰ ব্ৰেকৰ কাৰণে নহয়,
নহয় একচুয়ালি কি হল অভিনয় কৰি আছিল প্ৰথমতে কি হল 2006ত মোৰ ডাঙৰ ছোৱালী জন্ম হল তাৰ পিছত তাইক টাইম দিবলগীয়া হল বহুত দিন ব্ৰেক হল ব্ৰেক হোৱাৰ পিছত মই জীৱন বাটৰ লগৰী বুলি টিমথি দাস আনছে এখন চিনেমা কৰিলোঁ সেইখন কৰাৰ পিছত আৰু এখন চিনেমা কৰিছিলোঁ অচিন চিনাকি কৰিলোঁ সেইখন 2009ত কৰিলোঁ তাৰপিছত তোমাৰ চিৰিয়েল কৰিলোঁ হেপাহৰ ঘৰ এনেকৈ বহুত কেইখন দেৱী বহুত চিৰিয়েল কৰিলোঁ চিৰিয়েল কৰাৰ পিছত চিৰিয়েলবিলাক 300 এপিছ'ড 400 এপিছ'ড এনেকুৱা দীঘলীয়া চিৰিয়েলবিলাক কৰিলোঁ তাৰপিছত শ্বৰ্ট ফিল্মবিলাক কৰি আছিলোঁ চিনেমা সেইটো সময়ত সঁচাকৈ ইণ্ডাষ্ট্ৰীটো আমাৰ ডাউনেই আছিলে সেই সময়তে ইমান চিনেমা হোৱা নাছিলে তাৰপিছত তাৰপিছত 2013ত কি হ'ল মোৰ ছোৱালী সৰু কেইজনী জন্ম হ'ল টুইনছ হয় তাত তেওঁলোকক টাইম দিলোঁ টাইম দিয়াৰ পিছত মই সেই 15মানৰ পৰা সৰু সুৰাকৈ আকৌ এই নিজকে নিজাববীয়াকৈ এই মই তোমাক যে কৈছোঁ যে এই গভৰ্ণমেণ্টৰ কুইকি হওক ডকুমেণ্টেৰী হওক তাৰপিছত ৰোড শ্ব'জ হওক প্ৰডাকশ্যন ষ্টাৰ্ট কৰিলোঁ নিজৰ সেই তেনেকৈ সেইবিলাকক বিহাইণ্ড দ্য চিন মই আছোঁৱেই মানে স্ক্ৰীণত দেখা পোৱা নাই হয়তো কিন্তু বিহাইণ্ড দ্য চিন মই মানে কাম কৰি আছিলোঁ কৰি অকণমান নিজকে স্বাৱলম্বী কৰিবৰ কাৰণে আৰু ইহঁতকো অলপমান টাইম দিলোঁ বাচ্ছাকেইটা ডাঙৰ হোৱাৰ কাৰণে আৰু চিৰিয়েল বা চিনেমা কৰিলে কি হয় আমি ৰাতিপুৱা 6টা বজাত যাব লাগে ৰাতি 9টা 10টা 11টা তেনেকুৱা হৈ যায় ইহঁতৰ পঢ়া শুনাটো অকণ কনচেনট্ৰেশ্যন দিবৰ কাৰণে অলপমান দিগদাৰ হৈ যায় সেইকাৰণে অলপমান ব্ৰেক লৈছিলোঁ আকৌ এতিয়া ঘূৰি আহিছোঁ এতিয়া আকৌ কাম কৰি যাম এতিয়া আকৌ ৰাগ অনুৰাগ কৰিছে আপুনি এতিয়া ৰাগ অনুৰাগ কৰি আছোঁ ইয়াৰ আগতে সন্ধ্যা বুলি এখন কৰিলোঁ স্পন্দনৰ কাৰণে তাৰপিছত এতিয়া শ্বৰ্ট ফিল্ম বনাই আছোঁ নিজৰ প্ৰডাকশ্যনৰ পৰা ছ'চিয়েল এৱাৰনেছ ছ'চিয়েল মানে ফেমিলিৰ এৱাৰনেছৰ কাৰণে তেনেকুৱা ধৰণৰ কিছুমান শ্বৰ্ট ফিল্ম বনাই আছোঁ তাৰপিছত তোমাৰ আৰু দুখনমান চিৰিয়েল হাতত আছে সেইখন কৰিম তাৰপিছত এইবছৰ লাষ্ট বা নেক্সট ইয়াৰ ফাৰ্ষ্ট মানত এখন মোৰ চিনেমাৰ প্লেনিং হৈ আছে সেইখিনিয়ে একদম ধুনীয়া পেক পুৰা একদম চ' মইতো কৈছোঁৱে আজি যে বহুত আপছ এণ্ড ডাউনছ এটা লাইফ আকৌ এনেকুৱা এগৰাকী মানুহক মানে মইতো ইনস্পিৰেশ্যন হিচাপে ক'ব খোজোঁ মানে কাৰণ বহুত ছোৱালী মহিলাই বহুত ক্ষেত্ৰত মানে বাধা পায় এতিয়াও আজিৰ দিনতো কিছুমান ক্ষেত্ৰত গতিকে আপোনাৰ লাইফত বহুত ষ্ট্ৰাগল আছে মানে ফাইনেন্সিয়েলি বুলি কোৱা নাই মই সৰুৰ পৰা আপুনি এক্টিঙৰটো ঘৰত দেখিছে যিহেতু অতুল পাচনীৰ ছোৱালী হিচাপে বা আপোনাৰ মাও এক্টিং কৰিছিল তো সেইটো লাইনটো আপুনি সৰুৰ পৰা পাইছে নাটক চাটকত সৰুৰ পৰা আছে কিন্তু তাৰে পিছত যেতিয়া আপুনি এটা সম্পৰ্কত সোমাল এটা ৰিলেশ্যনত তাৰপিছত সেই ভাল পাই সোমাল ঘৰৰ অকণমান আপত্তিত বিয়াও হৈছিলে হয়নে আৰু তাৰপিছত সেইটো ব্ৰেক হ'ল সেইখিনি সময়ত মানে কেনেকুৱা ছিটুৱেশ্যন হৈছিলে নাই মই বস্তুবিলাক গ্ৰেচফুলিয়েই লৈছোঁ এইটো কপালত লিখা আছিলে সেইকাৰণে হ'ল আৰু মই ভাবোঁ যে যিকোনো অকল হাজবেণ্ড এণ্ড ৱাইফ বুলি কথাটো নহয় ফ্ৰেণ্ডশ্বিপৰ ক্ষেত্ৰত বা বেলেগ বেলেগ বহুত ৰিলেশ্যন আছে এতিয়া আমাৰ ধৰা ভাল ফ্ৰেণ্ডশ্বিপ হ'ব পাৰে ভাল লাভ ৰিলেশ্যনশ্বিপত হ'ব পাৰে বা হাজবেণ্ড এণ্ড ৱাইফ হ'ব পাৰে বা সামাজিক ধৰণে বেলেগ ধৰণে বহুত বহুত ৰিলেশ্যন থাকে মানুহৰ ধৰা অফিচত কাম কৰা কলিগছ হ'ব পাৰে যদি কোনোবা ৰিলেশ্যনশ্বিপত যিকোনো ৰিলেশ্যনশ্বিপত তোমাৰ পৰিপক্কতাটো নাই যদি কোনোবা ৰিলেশ্যনশ্বিপত তোমাৰ ইজনে সিজনৰ লগত কম্পেনিয়নশ্বিপটোত হেপী নহয় তুমি জোৰ জবৰদস্তি এটা ৰিলেশ্যনশ্বিপ ধৰি বান্ধি থাকি দুয়োজনৰ মাজতে এটা অশান্তিকৰ পৰিস্থিতিৰ সৃষ্টি হোৱাৰ লগতে চাৰাউণ্ডিঙত থকা মানুহখিনি সেইখিনি মানুহৰো পজিটিভ ভাইবছটো নাপায় আৰু সেইকাৰণে যোনে য'ত সুখত থাকে তাতে সুখত এৰি দিব লাগে আৰু লাইফটোত এটাই লাইফ মানুহে কয় নে বহুতকেইটা লাইফ পাৰ হোৱাৰ পিছত মানুহৰ ৰূপত জন্ম লয় গতিকে সেই এটাই যদি জীৱন পাইছোঁ ইয়াৰ পিছত আকৌ যদি আমি আকৌ জন্ম হ'ম নহ'ম কি হয় কি নহয় একো নাজানো এই লাইফটোৰ টাইমবিলাক ৱেষ্ট কৰি লাভ নাই মোৰ বিশ্বাস যদি তুমি কাকো অনিষ্ট নকৰা কাৰো অনিষ্ট চিন্তা নকৰা আৰু নিজৰ কামখিনি কৰি যোৱা ভগৱানে চলাই নিবই যেনেকৈ নহওক মই আজি চলি আছোঁ মোৰ তিনিজনী ছোৱালীক মই নিজে চলাই ৰাখিছোঁ আৰু মানে ভগৱানৰ কৃপাত এতিয়ালৈকে মানে মই যেনেকৈ বিচাৰোঁ তেনেকৈ মোৰ ছোৱালীকেইজনী আপব্ৰিঙিং মই কৰি আহিছোঁ গতিকে মই কেতিয়াও কাৰো অনিষ্ট কৰা নাই বুলি মই ভাবোঁ এতিয়ালৈকে কোনো মোক কোৱাহি নাই যে তই আমুক মানুহৰ বেয়া কৰিলি দেই সেইটো যিহেতু কোৱাহি নাই কোনো আহি পেলাই মোক জনা মানুহখিনি বা মোক নজনা মানুহখিনিও কেতিয়াও মোক কোৱাহি নাই গতিকে সেই বস্তুটো মই ভাবোঁ যে মই যেতিয়া কাৰো অনিষ্ট কৰা নাই মোৰ লগতো একো অনিষ্ট হোৱা নাই কিমান বছৰ ৰিলেশ্যন বিয়াৰ পিছত আছিলে আপোনালোকৰ বিয়াৰ পিছত কিমান বছৰ আছিলে 15 ইয়াৰ্ছ মান আছিলে মানে একেল
নহয় 15 ইয়ার্স নহয় একচুয়ালি ডিভোর্সটো বহুত দেরিকে হৈছে বাট ৰিলেচন ইজ লাইক 10 ইয়ার্স মান হ'ব মানে যেতিয়া আপোনালোকৰ মানে দুজনী ছোৱালী প্ৰথম এজনী তাৰপিছত দুজনী হ'ল তাৰে পিছতো কেইবছৰমান একেলগে আছিল এটা ঘৰতে আছিল কিন্তু মানে যিটো ক'লে আপুনি মনৰ পৰা কানেকশ্যনটো বহুত বছৰ আগতে আঁতৰি গৈছে মানে সেয়া আৰু ছ'চিয়েল বাইণ্ডিংছ থাকে কিছুমান ৰেছপনছিবিলিটি বহুত এনেকুৱা ফেমিলি আছে যে বহুত ফেমিলি মই আজিকালি দিনত দেখিছোঁ যে জাষ্ট ছ'চিয়েলি দেখাবৰ কাৰণে বা বাচ্চাকেইটাৰ কাৰণে চেক্ৰিফাইচ কৰি বহুত ফেমিলি আছে আজিৰ ডেটতো কিন্তু এটা বস্তু মানুহে ভাবি নাচায় যে বাচ্চাকেইটাৰ নাম দি পেলাই যে এটা ৰিলেশ্যনশ্বিপ যে মানে ওলমাই থৈ দিয়ে যে বাচ্চাৰ কাৰণে আমি ডিভৰ্চ দিব নোৱাৰোঁ বাচ্চাৰ কাৰণে নোৱাৰোঁ বাচ্চাৰ কাৰণে নোৱাৰোঁ সেই বস্তুটো হয় কিন্তু সেই বাচ্চাৰ কাৰণে যে নোৱাৰোঁ বুলি কয় সেই বাচ্চাই কিন্তু চাফাৰ কৰি থাকে সেই ৰিলেশ্যনশ্বিপটোত মানে মাক বাপেকৰ অশান্তি দেখি কিবা দেখি এনেকুৱা ধৰণৰ বহুত হয় মানে সেইবিলাক মানে আজিকালি সমাজত বহুত হৈ থাকে আৰু আজিকালি সমাজত এটা বস্তু হৈছে মই ভাবোঁ আগতে কি আছিলে পুৰুষ প্ৰধান সমাজ এখন আছিলে তেতিয়া এগৰাকী নাৰীবিলাকে সদায় হাউচৱাইফ হিচাপে বহুত নাৰীয়ে আছিলে চ' কেতিয়াবা সদায় ওমেনজনীয়ে বহুত ক্ষেত্ৰত মানে 90% 80% কথাই কৈছোঁ 100% কথা নকওঁ 80% মহিলাই কেতিয়াবা চেক্ৰিফাইচ কৰি দিবলগীয়া হয় মইনো কি কৰিম বিকজ আই এম ফুল্লি ফাইনেন্সিয়েলি ডিপেণ্ডেণ্ট হৈ যায় পুৰুষজনৰ ওপৰত চ' মই যদি আজি ডিভৰ্চ দিওঁ তেতিয়াহ'লে মই ইয়াৰ পৰা ওলাই গৈ মই খাম কেনেকৈ মই চলিম কেনেকৈ মোৰ ল'ৰা ছোৱালীকেইটা কেনেকৈ চলিব সেইবিলাক বহুত ডিপেণ্ডেঞ্চি আহি যায় কাৰণে বহুত ক্ষেত্ৰত বহুত মহিলাই চেক্ৰিফাইচ কৰি থাকি যাবলগীয়া হয় তেনেকুৱা হয় কিন্তু এতিয়া আজিকালি দিনত কি হয় ডিভৰ্চৰ সংখ্যাটো বহুত বাঢ়ি গৈছে সেইটো এটা প্ৰকাৰে ভাল কথাও নহয় একেবাৰে ভাল কথা নহয় কাৰণ আজিকালি কোনো কাৰো কথা শুনিবই নিবিচাৰে এনেকুৱা হয় যে অঁ ময়ো আৰ্ণ কৰোঁ মই কাৰ তলত থাকিম হাজবেণ্ডেও কয় মই কিয় তোমাৰ তলত থাকিম ৱাইফেও কয় মই কিয় তোমাৰ তলত থাকিম তেনেকুৱা ধৰণৰ এটা হৈ যায় তেতিয়া সেইটো বস্তু একচুৱেলি আণ্ডাৰষ্টেণ্ডিংটো যে মোৰ ক্ষেত্ৰতো কমপ্লিটলি বেলেগ আমি দুয়োজনে মিউচুৱেলি ভালকৈ ভালভাৱেই আমি চেপাৰেট হৈছোঁ কিন্তু বহুত বেলেগৰ মানে দেখি পেলাই মই কৈছোঁ যে কোনো কাৰো তলত আহিব নিবিচাৰে তেনেকুৱাকৈ বহুত সংসাৰ ভাঙি গৈছে কিন্তু আচলতে কি হ'ব লাগে সংসাৰ বুলি ক'লে মানে বুজাবুজিটো থাকিব লাগে মৰমটো থাকিব লাগে মেইন হ'ল মৰমটো ইজনৰ সিজনৰ যে শ্ৰদ্ধা আৰু মৰমটো ৰেচপেক্টটো যদি নাথাকে ৱাইফৰ প্ৰতি ৰেচপেক্ট নাথাকে হাজবেণ্ডৰ প্ৰতি ৰেচপেক্ট নাথাকে এটা ফেমিলি কেতিয়াও এইটো ছাৰ্ভাইভ কৰিব নোৱাৰে আচলতে বহুতে কিছুমানে ভাবিব পাৰে যে বৰ কিয় ইমান ডিভৰ্চ আচলতে কিয় মই কথাটো পাতিছোঁ বেছিকৈ কাৰণ সঁচা ক'ব গ'লে নহয় ছোৱালী এজনীৰ ক্ষেত্ৰত কোনোবা এটা লিমিটেশ্যন হ'লে এইটো থাকেই বা ছোৱালী যদি মানে মহিলা এগৰাকী যদি ডিভৰ্চ হয় তেতিয়া ছোৱালীজনীক ক'ব তাইৰ ডিভৰ্চ হৈছে এনেকুৱা কথা দুবাৰ সেই ল'ৰাজনে ডিভৰ্চ দিয়াৰ পিছত কিন্তু ইমান সন্মুখীন মানে নহয় ইমান ফেচ নকৰে অঁ পিছত বিয়া পাতিলে লগালক বিয়া পাতিলেও মানুহে ক'ব অঁ বিয়া পাতিছে ছেকেণ্ড কিন্তু ছোৱালীজনী কিন্তু ডিভৰ্চ হয় এইটো কৰিলে অঁ তাইৰ ডিভৰ্চ হৈছে না সেই বস্তুখিনি ছোৱালীজনী বিয়া ডিভৰ্চ হৈ পেলাই অকলে থাকিলেও তাই ডিভৰ্চি ছোৱালীজনী ডিভৰ্চ হৈ পেলাই আকৌ ছেকেণ্ড যদি কাৰোবাক বিয়া পাতে সেইটোতো আৰু বেয়া ছোৱালী তাই ডিভৰ্চো দিলে আকৌ বিয়াও পাতিলে কিন্তু পুৰুষ এজনে ফাৰ্ষ্ট বাৰ ডিভৰ্চ দি ছেকেণ্ড বিয়া পাতিব পাৰে ছেকেণ্ড বাৰ দিব পাৰি থাৰ্ড বাৰ বিয়া পাতিলে পাতি থাকিব পাৰে সেইকাৰণে মই ৰিচেণ্টলি এটা শ্বেতা তিৱাৰীৰ এটা ইণ্টাৰভিউ চাইছিলোঁ বিৰাট ভাল লাগিছিলে তেওঁৰ ছেকেণ্ড টাইম ডিভৰ্চ হ'ল ছেকেণ্ড হাজবেণ্ডৰ পৰা ল'ৰাটো আছে এনেকৈ তাত তেতিয়া মানে তেওঁ মানে কৈছে কোনোবা এজনী মানে তেওঁৰ ছ'চাইটিৰ মানুহ এজনী আহি পেলাই কৈছে আভি না থাৰ্ড মত কৰনা দো তো কৰি লিয়া তাইক মানে কৈছে আৰু তাই কৈছে মোৰ জীৱন ভাই মই কেনেকৈ ছাৰ্ভাইভ কৰিছোঁ মোৰ কথা মই দুটা নাপাতিবও পাৰোঁ 3 নম্বৰযোৰ পাতিবও পাৰোঁ এইটো মোৰ এটা কমপ্লিটলি মোৰ এটা মানে নিজৰ এটা ব্যক্তিগত জীৱন হয় মই তেওঁ যদি বিয়া নহয় কাৰো লগত তেওঁ নিজে নিজৰ গোটেইখিনি মানি আৰ্ণ কৰি চব কৰিছে কিন্তু কম্পেনিয়নশ্বিপ লাগিবও পাৰে কাৰণ এতিয়া ছোৱালী ডাঙৰ হৈ ছোৱালী বিয়া হৈ যাব ল'ৰা ডাঙৰ হ'ব ল'ৰা ক'ৰবাত যাব বুঢ়া বয়সত লগত থকা তাই কৈছিলে আৰু ইণ্টাৰভিউটোত যে তেখেতে কৈছিলে এইটো যে অঁ বুঢ়া বয়সত কম্পেনিয়নশ্বিপ মোক দৰকাৰ হ'বও পাৰে মই বিয়া পাতিও ল'ব পাৰোঁ আৰু বিয়া নাপাতিবও পাৰে এনেকৈ মই হেপীও থাকিব পাৰোঁ কিন্তু কোনোবা বেলেগে আহি পেলাই মোক ক'ব নোৱাৰে যে তই বিয়া পাতিবি বা বিয়া নাপাতিবি দিছ ইজ কমপ্লিটলি
নিজৰ ব্যক্তিগত চয়েস হয়। মই এটো কোৱা নাই যে ডিভোর্স হোৱাটো বা তেখেতে কোৱা নাই যে ডিভোর্স হোৱাটো ভাল কথা হয় বা হ'ব লাগে একদম হেৰি কৰিব নালাগে হেতু নহয়। একেবাৰে বেয়া কথা। এটা সম্পৰ্ক যদি আৰম্ভ কৰিছা হেতুত কমপ্লিটলি মৰালৈকে এজন মানুহক কমপ্লিটলি কমিটেড হৈ পেলাই কমপ্লিটলি তেওঁৰ হৈ পেলাই থকাটোৱে একচুৱেলি আমাৰ জীৱন হয়। সেইটো যদি কোনোবাই মোৰ ক্ষেত্ৰত হোৱা নাই, মই মোৰ লেভেল বেছত মই যিমান পাৰোঁ মই ট্ৰাই কৰিছিলোঁ, মোৰ অপজিট পাৰ্চনেও হয়তো বহুত বেছি লেভেল বেছ ট্ৰাই কৰিছিলে, নোৱাৰিলে, আমি ইজনে সিজনৰ কাৰণে বনাই নাছিলোঁ চাগে, সেইটো গ্ৰেচফুলি ল'লে হ'ল। কিন্তু এটা ৰিলেশ্যনশ্বিপ যেতিয়া আৰম্ভ হয় সেইটো কেতিয়াও বিয়াৰ সময়ত কোনো এজন মানুহে কেতিয়াও নাভাবে যে মই ডিভৰ্চ কৰিম। মই মৰালৈকে সেই মানুহজনৰ লগত যেতিয়া অগ্নিক সাক্ষী কৰি বিয়া পতা যায় তেতিয়া সেইটোৱে কয় ন যে মই মৰালৈকে সাতটা জনম এই মানুহজনৰ লগতে থাকিম। সেইটো বস্তু মেইনটেইন কৰিব লাগে, প্ৰত্যেকজন মহিলাই প্ৰত্যেকজন হেৰি থাকে কৰিব লাগে য'ত নোৱাৰে কেনেবাকে। আৰু বিয়া বুলি ক'লে এখন অকল দুজন মানুহৰ মিলন নহয়, পিছে বিয়া বুলি ক'লে মই বেছি লেকচাৰ দিলে বেয়া হ'ব কাৰণ মোৰ নিজৰ সংসাৰ নাই যে দুখন ঘৰৰো মিলন হয়। মোৰ মা দেউতা তাৰ ফেমিলি হওক বা যাৰে হওক আৰু ল'ৰা ছোৱালীৰ কথা আহি যায়। গতিকে চবেই এইটো বস্তু বাহিৰৰ পৰা দেখি ক'বলৈ বহুত ইজি হয় কিন্তু দুটা ফেমিলি যেতিয়া মানে বেলেগ হয় এইটো বহুত মানে বহুত ধৰণৰ কিবা কিবি আহে, আনুষংগিক পেইনছ আহে। কিন্তু সেইটোৰ পৰা অভাৰকাম কৰি নিজৰ লাইফটোতো আগুৱাই যাবই লাগিব। ইজনে সিজনক শ্ৰদ্ধা আৰু মৰম কৰা মানুহে কেতিয়াও মানে দূৰ হ'ব নালাগে, দূৰ হ'ব নালাগে। আৰু যদি কিবা কাৰণত হৈ গ'ল কিবা এনেকুৱা ঘটনা তেতিয়া এনেকুৱা হ'ব নালাগে যে ছোৱালীজনী মানে এটা টেবু হৈ গ'ল ছোৱালীজনীৰ কাৰণে এনেকুৱা বা ডিভৰ্চি, কিন্তু ল'ৰাজনে পিছত আকৌ বিয়া পাতি একো নাই, ল'ৰালৈ হ'ল আৰু, বা ল'ৰাজনে ডিভৰ্চি এজনে পটককৈ ছোৱালী পাই যাব। কিন্তু এই ডিভৰ্চ হোৱা ছোৱালী এজনী যদি মানে কোনো বিয়া নাপাতা ল'ৰা এজনক বিয়া পাতে, তাইটো এবাৰ ডিভোর্স হৈছিল, তাই সেই সৰু ল'ৰাটোক বিয়া পাতিলে, এইবিলাক বস্তু এতিয়াও মানে ৰিলেশ্যনশ্বিপত যদি যায়ো কোনোবা এজনী ডিভোর্স হোৱা ছোৱালী যদি ছিংগল ল'ৰা আগতে বিয়া নোহোৱা এতিয়া মানে এনেকুৱা হৈ যায় ন। মইতো লাইফতো এতিয়া মানে চবকে কৈছোঁ কেতিয়াও বিয়াৰ কথা ভবাও নাই, নাভাবোঁ, কেতিয়াও নাভাবোঁ। কিন্তু মই এনেই নৰ্মেল কৈছোঁ কাৰণ মোৰ ছোৱালী তিনিজনীয়ে মোৰ কাৰণে চব হয়, গতিকে মই সিহঁতক লৈ আই এম চ' হেপ্পী। গতিকে মই সেইটো বস্তু আৰু লাইফত কেতিয়াও ভবা নাই বা নাভাবোঁ। কিন্তু মই এনেই ভাবি কওঁ যে কোনোবা এনেকুৱা হ'ব পাৰে ন, কাৰণ ল'ৰা ছোৱালীও নাই ডিভৰ্চ হৈ গৈছে, তেনেকুৱা মোৰ ফ্ৰেণ্ডছো বহুত আছে, বা কোন এটা বাচ্চা আছে ডিভৰ্চ হৈছে। কিন্তু সেইগৰাকী লেডিয়ে যদি কোনোবা এজন ছিংগল ল'ৰা মানে আগতে বিয়া নোহোৱা বা ডিভৰ্চ নোহোৱা ল'ৰা, ডিভৰ্চ নোহোৱা মানে ল'ৰা মানে বিয়াই হোৱা নাই, ছাপ'জ কিবা বিধৱ নহয় সি, তেনেকুৱা ল'ৰাৰ লগত যদি এফেয়াৰ কেনেবাকৈ হ'ল, তাইটো ডিভৰ্চি, সেইটো ছিংগল হয়, কেনেকৈ এফেয়াৰ হ'ল, নহ'ব এইটো মানে ডিভৰ্চি মানে হয়তো কোনোবা তুমি বয়সত অলপ ডাঙৰ এজেড মানুহ এজনে পাব লাগিব, নহ'লে ছেকেণ্ড মেৰিজ আগতে ৱাইফ ঢুকাব লাগিব, নহ'লে ডিভৰ্চ হ'ব লাগিব। এই তিনিটা অপশ্যনেই মানে একজেক্টলি থাকি যায়। কেতিয়া এনেকুৱা নহ'লে সমবয়সৰ কোনোবা ল'ৰা এটাৰ লগত যাৰ বিয়া হোৱা নাই, আজিকালিতো ধৰা ছাপ'জ 25 বছৰ বিয়া হ'ল ছোৱালীজনী, 30 বছৰ ডিভৰ্চ হ'ল, সৰু ছোৱালী 30-35 বছৰতো আজিকালি বিয়াই হয় ন। চ' তাই কিন্তু সেই 35 বছৰীয়া ল'ৰাজনৰ লগত বিয়া হ'বলৈ কাৰণে বিচাৰিলেও সমাজে নিদিব, বহুত ক্ষেত্ৰত। কিন্তু ছোৱালীৰ ক্ষেত্ৰত কিয় হয় মানে, কিন্তু তোমাৰ আজিকালি আকৌ কি হৈছে 50-60 ইয়াৰ্ছৰ বুঢ়া মানুহবিলাকেও সৰু সৰু ছোৱালী বিয়া পাতে, অকণমান ট্ৰেণ্ডটো চেঞ্জ হৈছে এতিয়া। এতিয়া মানুহবিলাক বহুত লিবাৰেল হৈছে, বহুত মই ভাবোঁ এজ মেটাৰ নকৰে, ডিভৰ্চ হয়নে নহয় সেইটো মেটাৰ নকৰে, বা কিমান তোমাৰ কেপেবিলিটি আৰ্নিঙৰ সেইটোও মেটাৰ নকৰে। তোমাৰ এজন আৰু ইজন দুজন মানুহৰ যেতিয়া মিল হ'বলগীয়া থাকে নহয়, যিজনৰ প্ৰতি মৰমটো মেটাৰ কৰে আৰু দুইজনে ইজনে সিজনক ৰেচপেক্টটোহে মেটাৰ কৰে। আৰু মানে সেই ছাপ'জ এজনী ছোৱালীয়ে কিবা এটা কামত ফিল্ডত কাম কৰে, ইজনে ইজন ব্যক্তিয়ে তেওঁক কেনেকৈ আগবাঢ়ি যাব পাৰা দুটা ছাজেশ্যন দিলে, সেয়া তেওঁৰ কামত পুছ কৰিলে, সেইটো মেটাৰ কৰে। আৰু ছোৱালীজনীও তেনেকৈ সমানে সেই ল'ৰাজনকো কামৰ ক্ষেত্ৰত হওক ঘৰুৱা ক্ষেত্ৰত হওক ছাপৰ্ট কৰিলে, সেইটো এটা ৰিলেশ্যনশ্বিপৰ এটা বন্ড হ'ব লাগে মই ভাবোঁ। আৰু আপুনি কেতিয়াবা ভাবিছে নেকি এনেকুৱা, এতিয়া কথা কৈছোঁ যে লাইফত অকলশৰীয়া কেতিয়াবা প্ৰয়োজন সংগী এনেকুৱা অনুভৱ কৰে? ইমানেই নিজে ব্যস্ত হৈ থাকোঁ, তেনেকুৱা সংগীৰ প্ৰয়োজন কেতিয়াও নহয়, সংগীৰ প্ৰয়োজন বুলি নাভাবোঁ। কাৰণ মই তোমাক দিনটো কামত থাকোঁ আৰু ইভিনিং আহি পেলাই ইহঁতৰ লগত টাইম স্পেণ্ড কৰোঁ, মই বনাই ভাল পাওঁ, খানা বনাওঁ আৰু নেক্সট কিবা কাম আৰু কি কৰিব পাৰে সেইবিলাক ভাবি থাকোঁ।
ঘর মানুষের থাকো মোর ফ্রেন্ডস বহুত আছে বহুত ফ্রেন্ডস আছে মোর আর খুব বেশি কেবা মন বেয়া লাগিলে সেই ফ্রেন্ডসর ওলাই যাও আমার ছালীর একটা ডর গ্রুপ এটা আছে সেই গ্রুপট আমি কেবা কেবা গার্লস আউটিং গুছি যাও সো আমি একদম পুরো একটা ফ্যামিলি টাইপ থাকো মানে গোটে মো ঘর মা দেউতাহত মোর থাকে প্রায় মা আর দেউতা থাকে মোর ঘরতে সো সেই তেনে ধরনের ফিল কেউ না কিন্তু কেবা ইনসিকিউরিটি এইটো হয় যে কোনোয়ে নাই সাপোজ রাতে কিনা একটা বিপদ হলে আমি কিজনে থাকো কিবা এটা কাবার মূরে কিবা এটা ঘপককে হয়ে গেল ইহত সরু সরু হয়ে আছে মানে ঘপককে হসপিটাল লোক ঘর ড্রাইভার লগতে না থাকে কেনেকে যাব কেনেকে লো যাম কারবা ফোন করেছে ফোনটো না পাব সেই সময় সেই বস্তুটোহে মোর লাগে ইনসিকিউরিটি বাকি মানে মোর অল্প হেলথ ইস্যু আছে থাইরয়েড আছে কিবা কিবি অলপমান বেমার সেমার হয়ে থাকে সো সেইটো ইনসিকিউরিটি এটা হয় বাকি এনে বেলেগ লোনলিনেস নহয় মোর নহয় একদমই নহয় এতিয়া মানে কাম আর ছোৱালী কাম ছোৱালী ফ্যামিলি মা দেউতা ভাইটি ভাইটি সি কাম করে থাকে সিও ডাইরেক্টর হয় নানান পাচনি তারপর সি ম্যাক্সিমাম কাম তার লগত নানান পাচনি নামটো থেকে তার হে আমার হে তেনে কালচারাল বস্তু বিলাকতে ব্যস্ত হয়ে থাকো হে আর ডাঙর জনী ছোৱালী আপনার এটা আমি অকমান আগতে কলে ক্লাস ইলেভেনত তো দেখাত কিন্তু বার দশ নিচিনায় মক জেরক্স বলে কইছো আজি আহি আহিবার পিছতে গতিকে তাইর এইটু লাইনত একট্রেস হিসাবে একট্রেস হবলে মন আছে বা আপনি ভাবিছে নাকি তাই সরুপা করি থাকে কিবা কিবি সিরিয়াল হক এই শর্ট ফিল্ম বিলাক এবিলাক করে থাকে আর তাই ড্রামা সামা শিকি আছে তারপর ডান্স করে তাই কথক করে ব্যাডমিন্টন খেলে ফ্লুইট বজায় তাই কিবা কিবি করে আছে কিন্তু পড়াটো মেইন আগতে পড়ি শেষ করে লোক তারপর দেখা যাব কি হয় আর কিন্তু মানুহে যে কয় কয় যে মানে যোনপিনে মাত থাকে বা হেৰি এটা তেজত থাকে বুলি অভিনয় আপোনালো আপোনার যেনেকে আছে ঘৰৰ পৰা তো তাইও হেতু পাইছে আপোনার পৰা তাই এক্টিং এনে তাই যোনে যোনে চাইছে আজিলৈকে সবে ভাল পাইছে মানে সবে নেচাৰেল কৰে বুলি কৈছে কিন্তু একদম পুৰা ঘপককে তাইক মই এনেকে হেৰি কৰা নাই এতিয়া তাই প্ৰথমতে অলপমান শিকক ভালকে পঢ়া শুনাটো কমপ্লিট কৰক প্ৰথম কথা হ'ল পঢ়া শুনা সব নাইকিয়া হৈ যাব এডুকেশ্যনটোৱে মানুহে থাকিব আৰু নিজৰ মানুহ কেতিয়াবা নাইকিয়া হৈ যাব আৰু ছাপোৰ্ট কৰিবলৈ হ'লে এডুকেশ্যনটোহে লাগিব মানুহক সদায় গতিকে এডুকেশ্যনটো কমপ্লিট কৰি লওক এডুকেশ্যন মিনছ অকল কিতাপৰ পঢ়াটোৱে নহয় এই যে ডান্স কৰি আছে সেইটোও কমপ্লিট এটা এডুকেশ্যনেই হয় ফ্লুট শিকি আছে এডুকেশ্যনেই হয় ড্ৰামা শিকি আছে সেইটোও এটা এডুকেশ্যনেই হয় সেই এডুকেশ্যনছবিলাক কমপ্লিট কৰি লওক তাৰপিছত কেৰিয়াৰটো কি লয় তাই নিজৰ ওপৰত কথা হ'ব চ' আমি চিনেমা আপোনাৰ আহি আছে সেইটো ক'লে আপুনি চিনেমাৰ প্ৰজেক্ট এটা ভাবি আছোঁ নেক্সট ইয়াৰ ফাৰ্ষ্ট মানত স্টার্ট করিম আর স্টার্ট করব আপনার নিজ প্রোডাকশন না না নিজ বেলে প্রোডাকশন হে কারণে কমন আর না হলে হুদিলু হয় হে কারণে তার পিছত বিজনেসের কথা হলে আহিছো আকো হেখত ইন্টারন্যাশনালি আপনি আকো কিবা ভাবিছে নে মাজতে শুনেছিল ন্যাশনালি আপনি রিপ্রেজেন্ট করেছে কিবা ডিজাইন সিজাইন এনেকে কিবা কিবি মই তেনেকে মানে মেইনলি কি হয় কিছুমান ডিজাইন ধরক ইন্টেরিয়র ডিজাইন যে হোক কিবা হোক বাহিরের অসমক অকমান অসমৰ ঠাসটো রাখি বাহিরত পঠিয়াবলগীয়া হয় তেতিয়া ধরা তেনেকে করো এতিয়া ইনিশিয়ালি একো তেনেকুৱা হাতত নাই কিন্তু করে আছো আর ইন ফিউচার মানে বাহিরতো অসমিয়া ডিজাইন লৈ যোৱা কারণে আপুনি চেষ্টা কৰিব পুরা চেষ্টা আছে মানে মই এনে ধরা এতিয়া বাহিরৰ কিছুমান হোটেল হোক কিবা হোক তেনেকুৱা মানে ঘর হোক ডিজাইন করলে কেতিয়াবা মই আমাৰ কলকা ডিজাইনটো হোক ওয়ালত কাটি পেলে বনোৱা বা কেতিয়াবা শৰাইখনে হোক বা কেতিয়াবা জাপিয়ে হোক তেনেকুৱা কিবা কিবি এটা ৰাখিবৰ কাৰণে চেষ্টা কৰোঁ কাপোৰৰটো এনেকেই থাকিব কাপোৰৰটো মই ইমান এতিয়া এতিয়া যেনেকৈ আছে তেনেকেই থাকিব আৰু কাপোৰৰখন মানে মই একচুৱেলি বেলেগৰ সুবিধাৰ কাৰণে কৰা হৈছে যাতে মানে চব মেটেৰিয়েলছবিলাক মোৰ চব বাহিৰৰ পৰা অহা বহুত বেলেগ বেলেগ ধরনের মেটেরিয়ালস আছে যেটা মানে অসমত খুব কমকে পায় মানুষ কিনি মানে মানে আজিলেক সব মানে স্যাটিসফাইড কাস্টমারে পাইছো মানে সব মানে সবাই ভালে পায় বিশেষকে ছোৱালীবিলাকে আজিকালি কি করে কাপড়ের মেটেরিয়ালটো কিনি লৈ যায় আর পুরো নেটত চাই মিলি নিজের কারণে ড্রেসেস বনায় লয় তেনেকুৱা বহুত ছোৱালী আজিকালি সবাই ক্রিয়েটিভ হয় আসলে আজিকালি বহুত
ধুনিয়াকে নিজৰ লাইফষ্টাইলটো ৰাতিপুৱা পৰা ৰাতিলে বিজি থকা এগৰাকী মহিলা পুৰা কামতো ব্যস্ত লগতে ছোৱালী আৰু লগতে মই মানে কুকিং কৰিও ভাল পাওঁ খানা চানা বনাই ভাল পাওঁ চ' যিখিনি সময় এনেই থাকোঁ সেইখিনি ঘৰত বনোৱাত লাগি যাওঁ আৰু দেখাম ৰাইজক আপোনাৰ ৰেচিপি একদম এপিছড এটা আছে আমাৰ ৰাইজে গম পায় বহুত এক্ট্ৰেছে কৰিছে কেতিয়াবা আপোনাৰ লগতো কৰিম একদম চ' ধন্যবাদ বহুত কথা পাতিলোঁ আমি আপোনাক কেনেকুৱা লাগিল বিৰাট ভাল লাগিলে আৰু চবেই মোৰ এপিছডটো বুলি নহয় চবৰে যিমানখিনি এপিছড আহে মই ভাবোঁ যে চবেই একচুৱেলি ভিতৰৰ আঁৰৰ কাহিনীৰ ভাল ভাল বস্তুবিলাক লওক বেয়া বেয়াবিলাক পেলাই দি বেয়াৰ মাজৰ পৰা কেনেকৈ লাভ লাইফটো আগুৱাই গৈছে সেই বস্তুটো চাওক চাই পেলাই চবেই চবকে ছাপৰ্ট কৰিলে একচুৱেলি বেছি ভাল লাগে কাৰণ আমাৰ অসমখন বহুত সৰু এটা জেগা চবেই চবকে চিনিয়ে পাওঁ দেখোন এই কমেণ্ট দিয়া বহুত মানুহকো চিনি পাওঁ এনেকুৱা ধৰণৰ হৈ যায় ন চ' সেইটো বস্তু ইমান নিগেটিভিটি মানুহৰ কাৰণে ৰাখি লাভ নাই মানুহ এটাই লাইফ চবকে পজিটিভ চবকে চবকে মৰম কৰি চাওকচোন এবাৰ ন আজিকালি দুই এটা বস্তু কমেণ্টত কেতিয়াবা দেখা যায় নিগেটিভিটি কিন্তু মানে এনেকুৱা 20% মানুহে যদি কিবা নিগেটিভিটি কমেণ্টত লিখিছে 80% মানুহ এনেকুৱা আছে যোনে কিন্তু ইনস্পায়াৰ হয় আমি যি ফেইলাৰবোৰ সুধো সেই ফেইলাৰবোৰ কেনেকৈ ছাকচেছ হৈছে মই লাষ্টলি এটা ইণ্টাৰভিউত মই কৈছোঁৱেই যে একচুৱেলি কোনো কাৰোৱে নিজৰ নহয় গতিকে নিজকে প্ৰথমতে চাব লাগিব প্ৰত্যেকগৰাকী মহিলাই কিবা নহয় কিবা এটা হৈ কৰি পেলাই হ'লে স্বাৱলম্বী হ'বই লাগে এনেকুৱা হয় যে বহুতৰে ভাল ঘৰৰ ৱেল টু ডু ফেমিলি হাজবেণ্ডে বহুত ভাল ইনকাম কৰে তেওঁ বেকত নিজৰ কাৰণে এটা কিবা কৰি থ'ব লাগে প্ৰত্যেকগৰাকী মহিলাই সেইটো মানে মই চাজেশ্যন দিওঁ আৰু থেংক ইউ চ' মাছ বা ইমান কথা আপোনাৰ আপুনি জনালে মইতো কৈছোঁ আগতে বহুত ইনস্পায়াৰ হওঁ কামৰ ক্ষেত্ৰত আৰু বিভিন্ন ক্ষেত্ৰত গতিকে আপোনালোকেও নিশ্চয় এপিছ'ডটো চাই ভাল পালে মোৰ এনেকুৱা আৰু আমাৰ ছোৱালীসকলে যদি লাইফত সৰু সুৰা কেতিয়াবা বা কিবা ফেইলাৰ হৈছে কিন্তু আকৌ যে ছাকচেছ আনিব পাৰি নিজৰ লাইফত আজি এপিছ'ডটোৰ পৰা নিশ্চয় আপোনালোকে শিকিব পাৰিব চ' থেংক ইউ চ' মাছ আপোনাক আৰু আপোনালোককো ধন্যবাদ ভিডিঅ'টো চাই আছে শেষলৈ আৰু যদি এতিয়ালৈ চাই আছে লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আজিলৈ আহোঁতে লগ পাম আনন্দৰ সৈতে তেতিয়ালৈ বাই বাই।